গামখাৰু মহিলা সংগঠনৰ পঞ্চম বাৰ্ষিকী অনুষ্ঠান মুম্বাইৰ বৰিবলিত 7 আগষ্ট দেওবাৰে এক সুন্দৰ পৰিৱেশত খুব উলহ মালহেৰে পালন কৰা হয়। অনুষ্ঠানত স্থানীয় নগৰ সেৱিকা তেজস্বী অভিষেক ঘোষালকৰ আৰু শিৱসেনা নেতা অভিষেক ঘোষালকৰে বন্তি প্ৰজ্বলন কৰে আৰু অনুষ্ঠান আৰম্ভ হয় নামতি জেউতি ফুকন আৰু প্ৰীতি ভাগৱতীৰ নামঘোষাৰে। সভাত মুখ্য অতিথি হিচাপে জ্যোতিকা মহন্তই গামখাৰুৰ মুখ্য পুথিখন উন্মোচন কৰে আৰু লগতে তেওঁৰ বক্তব্যও দাঙি ধৰে। উপদেষ্টা মীৰা সোণোৱাল আৰু মাননীয় শৰীৰ চৰ্চাবিদ সদানন্দ গগৈদেৱে গীতা শৰ্মাৰ কবিতা পুথিখনি ৰাইজলৈ এক মহৎ উদ্দেশ্যলৈ আগবঢ়াই দিয়ে। সন্ধিয়াৰ সাংস্কৃতিক অনুষ্ঠান মুখৰিত হৈ উঠে প্ৰসিদ্ধ গায়িকা ৰূপজ্যোতি দেৱী আৰু সৰস্বতী ফুকনৰ কাঁটা লগা গীতেৰে। লগতে গামখাৰুৰ অসমীয়া জনগোষ্ঠীৰ মিশ্ৰিত শিশুৰ দলীয় নৃত্য, গামখাৰু মহিলা দলৰ সমবেত সংগীত, ৰঞ্জু বৰুৱাৰ নেতৃত্বত জেং বিহু, ডক্টৰ ধৃতি নয়না দাসৰ নেতৃত্বত লাউনী নৃত্য আৰু বেংগলী সমাজৰ বেংগলী নৃত্যই গোটেই সভাখনৰ সৌষ্ঠৱ বঢ়াই তোলে। সভাখনিৰ আঠদৰে শ্ৰীময়ী শইকীয়া আৰু শৰ্মী গগৈয়ে গামখাৰুৰ কাৰ্যকলাপৰ বিষয়ে আভাস দি সাধাৰণ সম্পাদিকা গীতা শৰ্মাই বিভিন্ন ভিডিঅ'ৰ দ্বাৰা প্ৰতিবেদনখনি দাঙি ধৰাৰ লগতে খুব কম সময়ৰ ভিতৰতে কেইবাগৰাকীও কৰ্কট ৰোগীক আৰ্থিক সহায়ৰ হাত আগবঢ়োৱাৰ পৰিকল্পনাৰ আভাস দিয়ে। গায়ক জয় বৰুৱা আৰু বিশিষ্ট সংগীতকাৰ যতীন শৰ্মা, অতিথি ত্ৰিনয় সন্দিকৈৰ উপস্থিতিয়ে সকলোকে উৎসাহিত আৰু অনুপ্ৰাণিত কৰি তোলে। সভাখনিৰ অন্তত বাঁহী বাদক অৰূপ গোহাঁইৰ বাঁহীৰ সুৰ আৰু উদীয়মান গায়ক হৃদয় কাশ্যপৰ মনোমোহা গীতৰ পৰিৱেশনে শ্ৰোতাৰ মন মুগ্ধ কৰে। অনুষ্ঠানৰ শেষত চাহ জলপান তামোল পাণৰ লগতে নৈশ আহাৰেৰে অতিথিসকলক আপ্যায়ন কৰি গামখাৰু সদস্য ৰীতা শইকীয়া, মীনাক্ষী ফুকন, উদিতা ভট্টাচাৰ্য, ৰুণুমী বৰুৱা, নিৰ্মালী বুজৰ বৰুৱা, ইন্দ্ৰণী দত্ত, জেকলিন গোহাঁই, পপী বৰা, জ্যোৎস্না শইকীয়া, ৰুমি ডেকা, অসীমা শইকীয়া, ৰিংকু পাঠক, ৰেখা বৰাকে ধৰি আটায়ে এক সুন্দৰ বাতাবৰণৰ সৃষ্টি কৰে। নিউজ ডেস্ক ৰিপৰ্ট, মুম্বাই।